ভাবে আজীবন অবহেলিত, লাঞ্ছিত, বঞ্চিত, বঞ্চিত মোর স্বামী মরমর পড়া। কেনেকৈনো জানিব মই কিয় কান্দিছো? মই এগৰাকী নাৰী গৃহিণী, মোৰ স্বামীয়ে চাকৰি সূত্ৰে বহু আঁতৰত থাকে, আৰু মোৰ স্বামীৰ একমাত্ৰ ভাইকে কোনোবা এটা সহস্ৰ বিপ্লৱৰ লগত জড়িত হৈ কোনোবাই আত্মগোপন কৰি আছে। সহস্ৰ বিপ্লৱৰ দ্বাৰা সিহঁতে হেনো শোষিত জনগণৰ মুক্তি আনিব। আৰু মোৰ শহুৰদেউতা, প্ৰায়ে ঘৰত নাথাকে, অধিক সময় জীয়েকৰ তাতেই থাকে, কাৰণ বোৱাৰী এগত গৈ যে জীয়েকহে বেছি আপোন। আৰু ইয়াত এই ঘৰখনত মই অকলে নিৰলে একেবাৰে নিসংগ হিচাপে থাকিবলৈ বাধ্য। সেইদৰে আছোঁ, কিন্তু থাকিব পাৰিম বুলি মনটোক দৃঢ় কৰি লৈছোঁ। কিন্তু কি জানে, আজি হঠাৎ মই বৰকৈ কান্দিব লগা হ'ল, কাৰণ আজি খবৰ পালো মোৰ স্বামীয়ে বোলে চাকৰি কৰা স্থানত কোনোবা অন্য এগৰাকী মহিলাক বিয়া কৰাইছে। বিয়া, সেইবাবে আজি মই কান্দিছো, বৰকৈ কান্দিছো। কইনা হৈ ওলাই আহোঁতেও এইদৰে কথা নাছিলো, কিন্তু নিয়তি নিষ্ঠুৰ আঘাতে মোক এইদৰে কান্দিবলৈ বাধ্য কৰিছে। যিদৰে এদিন মহাভাৰতত দ্ৰৌপদীয়ে কান্দিছিল, কাৰণ দ্ৰৌপদীৰ অতি প্ৰিয়জন অৰ্জুনে দ্ৰৌপদীৰ নাৰীত্বক অপমান কৰি এজনী এজনীকৈ চিত্ৰাংগদা, উলুপি আৰু সুভদ্ৰাক বিয়া কৰাইছিল। যিজন অৰ্জুনে এদিন মহাগৌৰৱে দ্ৰৌপদীক নিজৰ পত্নী ৰূপে লাভ কৰিছিল, সেইজন অৰ্জুনে দ্ৰৌপদীৰ নাৰীত্বক অপমান কৰি মাতৃৰ আজ্ঞা বুলি মানি লৈ দ্ৰৌপদীক নিজৰ ভাই ককায়েকৰ হাতত ভোগৰ সামগ্ৰী হিচাপে গতাই দিছিল। আৰু ধৰ্মৰাজ, ভীম আদিয়েও এই বাক্যৰ প্ৰতিবাদ কৰিব নোৱাৰিলে, কাৰণ কি জানে, ধৰ্মৰাজ ভীম আদিয়েও দ্ৰৌপদীৰ ৰূপ যৌৱনত মোহিত হৈছিল, আৰু দ্ৰৌপদীৰ ৰূপ লাৱণ্যই তেওঁলোকক এনেদৰেই আকৰ্ষিত কৰিছিল যে তেওঁলোকৰ প্ৰতিবাদী শক্তি ৰুদ্ধ হৈ গৈছিল, আৰু মাতৃৰ আজ্ঞা মানিব উলংঘা কৰিব নাপায় বুলি নিজৰ দুৰ্বলতা থাকি দ্ৰৌপদীৰ ৰূপ যৌৱনক এজন এজনকৈ পাঁচজন ভাই ককায়েকে উপভোগ কৰিছিল। পাঁচজন ভাই ককাই পত্নী এগৰাকী নাৰী মাত্ৰ, যিগৰাকী নাৰীৰ বেদনাৰ নিন্দা শুনাৰ সময় কাৰোৱেই নাছিল। আৰু এদিন সেই দ্ৰৌপদীয়েই কান্দিছিল। সেইদিনা যিদিনা ৰাজসভাত কুলগুৰু দ্ৰোণাচাৰ্য, পিতামহ ভীষ্ম, বিদুৰ আদি মহামনীষীসকলৰ সন্মুখত দুখাখনে দ্ৰৌপদীৰ বস্ত্ৰ সদন কৰি অপমান কৰিছিল, সেইদিনাই দ্ৰৌপদীয়ে কান্দিছিল। আৰু কান্দি কান্দি কাতৰ প্ৰাৰ্থনা জনাইছিল, হে মোৰ স্বামীগণ, তোমালোকে এই অন্যায়ৰ প্ৰতিবাদ কৰি মোক উদ্ধাৰ কৰা। মই মাত্ৰ এইগৰাকী নাৰীয়ে তোমালোক পাঁচজনক সন্তুষ্ট কৰিছিলোঁ, কিন্তু তোমালোকে মোক পাশা খেলৰ সামগ্ৰী হিচাপে ব্যৱহাৰ কৰিলা, আৰু এতিয়া তোমালোকৰ এষাৰ প্ৰতিবাদৰ মাত নাই, এষাৰো মাত নাই। সেই মহামনীষী কুলগুৰু দ্ৰোণাচাৰ্য, পিতামহ ভীষ্ম, বিদুৰ, আপোনালোকে এই অন্যায়ৰ প্ৰতিবাদ কৰি মোক উদ্ধাৰ কৰক, মোক উদ্ধাৰ কৰক। নমস্কাৰ। আৰু আছিলে, কিন্তু সময়ৰ প্ৰতি লক্ষ্য ৰাখি ইমানতে সামৰণি মাৰিলোঁ।